হেল্ল' ফ্ৰেণ্ডছ, নমস্কাৰ। আজি আপোনালোকক মই দেখুৱাম মহাভিংগৰাজ শাক, আৰু এই মহাভিংগৰাজ শাক ৰান্ধা আপোনালোকক দেখুৱাম। প্ৰথমতে মহাভিংগৰাজ শাকটো আপোনালোকক দেখুৱাই লৈছোঁ। এইটো হৈছে মহাভিংগৰাজ শাক, আৰু এই শাকটো এইধৰণে হালধীয়া হালধীয়াকৈ ফুল ফুলে। এইটো শাকটো এয়া, আৰু পাতটো হৈছে অলপমান খহটা, অলপ ৰাফ থাকে পাতটো, তেনেকুৱা কোমল আগবিলাক ল'ব, বেছি ধৰক গুৰি ফালৰবোৰ নল'ব, কাৰণ শাকটো অলপমান তিতিকি থাকে। গতিকে বহুত বেছি গুৰি ফালৰ ল'লে মানে তিতা পাব পাৰে জোলখন। কোমলীয়া আগবিলাক ল'ব, আগবিলাক লৈ পেলাই পিচি পেলাই ৰান্ধি খাব পাৰে। আৰু এই মহাভিংগৰাজ শাক আপুনি যদি পিচি পেলাই চুলিত লগায়, চুলি খুব সুন্দৰ হয়, ক'লা হয় আৰু মানে শকত হয় চুলিবিলাক, আৰু চুলিৰ কাৰণে বহুত ভাল। গতিকে যিধৰণে আমি আমলখিৰ ৰস লগাব পাৰোঁ চুলিত, ঠিক সেইধৰণে মহাভিংগৰাজ শাকো আপোনালোকে চুলিত লগাব পাৰে। চুলিত লগোৱাৰ উপৰিও খাবও পাৰি। আৰু আমাৰ অসমত থকা প্ৰায়বোৰ বনশাকে, আমাৰ বনশাকতে আমাৰ ঔষধি গুণ থাকে। এয়া দেখালোঁ, আৰু ইয়াৰ পিছত আপোনালোকক কি ধৰণে ৰান্ধিব লাগে সেয়া দেখুৱাম। আকৌ এবাৰ শাকটো আপোনালোকক দেখুৱাই দিছোঁ সুন্দৰভাৱে। এইটো শাকটো এয়া, পাতটো এয়া, আৰু শাকটো অলপমান ৰাফ থাকে, কোমল নহয়, আন শাকৰ নিচিনা শাকবিধ কোমল নহয়। এয়া পাতখিনি সুন্দৰকৈ ধুই মই অলপ সময় পানীত তিয়াই থ'লোঁ, কাৰণ মই কৈছিলোঁ যে পাতবোৰ অলপমান খহটা, গতিকে খহটা কাৰণে তাৰ ফাঁকে ফাঁকে বালি ধৰি লাগি থাকিব পাৰে, সেইকাৰণে অলপ সময় পানীত তিয়াই ৰখা হ'ল। এতিয়া আকৌ এবাৰ ধুই লৈ এইখিনি মিক্সিত পিচি ল'ম। এয়া পিচা হৈ গ'ল, দেখাত ভেদাইলতাৰ দৰে, কিন্তু যদিও তিতিকি, ইমান বেছি তিতিকি নহয়, মানে যদি বুঢ়া পাত হয় তেতিয়াহ'লে তিতিকি হয়, কিন্তু যদি কোমল পাত হয় তেতিয়া তিতিকি নহয়। এতিয়া এইখিনি মই চালোঁ, তিতিকি নাই হোৱা। ব্ৰাহ্মী শাকৰ জোলৰ কাৰণে মোৰ প্ৰয়োজনীয় বস্তুখিনি দেখুৱাইছোঁ। এয়া ব্ৰাহ্মী শাকখিনি পিচি লোৱা আছেই, পিঁয়াজ আছে, নহৰু আছে, নহৰুখিনি দুফাল কৰি লৈছোঁ, আদা থেতালা অলপমান আৰু সিজোৱা আলু। কেৰাহীত মিঠাতেল গৰম হৈ আছে, নহৰু দিলোঁ, এতিয়া তাতে পিঁয়াজ দিছোঁ, এতিয়া তাতে মহাভিংগৰাজৰ ৰসখিনি দি দিছোঁ। এইখিনি অলপ ভালধৰণে ভাজি ল'ম, অলপ আলু সিজাই ৰাখিছোঁ, আৰু অলপ আছে ইয়াত আদা থেতা দি থোৱা। এই ভিংগৰাজ চুলি আৰু স্কিনৰ বাবে অতি হিতকাৰক। আমি বজাৰত যিটো মহাভিংগৰাজ তেল কিনি পেলাই ব্যৱহাৰ কৰোঁ, সেই মহাভিংগৰাজ তেল এই ভিংগৰাজ শাকৰ পৰাই তৈয়াৰ কৰা হয়। আৰু ভিংগৰাজ তেল লগালে, ভিংগৰাজ শাক যদি মূৰত লগায় তেতিয়াহ'লে আমাৰ চুলি গজে বা চুলি পকা বন্ধ হয়। মই যিখিনি জানো জনাখিনি কৈ গৈছোঁ। ধৰক মহাভিংগৰাজৰ যদি ৰস আপুনি ছালত লগায় তেতিয়াহ'লে আপোনাৰ স্কিন ডিজিজ নাইকিয়া হয়। তাৰপিছত ইয়াৰ পাতৰ ৰস যদি আপুনি ধৰক যদি কাণৰ বিষ হয়, কাণৰ বিষ হ'লে মানে এই মহাভিংগৰাজ শাকৰ ৰস যদি আপুনি মহাভিংগৰাজ পাতৰ ৰস যদি কাণত দিয়ে তেতিয়াহ'লে কাণৰ বিষ দূৰ হয় বুলি কয়। ভাজি হৈছে,
এতিয়া মই ইয়াত সিজাই থোৱা আলুখিনি দি দিছোঁ। আলুখিনি দি পেলাই আৰু অলপ সময় ভালধৰণে ভাজিম। নিমখ দিয়া নাই, নিমখটো পানী দিয়াৰ পিছত নিমখ দিম আৰু ইয়াতে অকণমান হালধি দিম আৰু অলপ ভাজাৰ পিছত দিম হালধিটো। বা আলু দিয়াৰ আগতো হালধি দিব পাৰিলে হয়, যেতিয়া মই দিয়া নহ'লে। ইয়াতে মই এতিয়া গৰম পানী দিছোঁ। ইয়াত মই এতিয়া নিজৰ আন্দাজ মতে নিমখ দিলোঁ। আৰু এই উতল আহি থাকোঁতে আপুনি যদি মাছ খায় তেতিয়াহ'লে ইয়াত মাছ দি দিব পাৰিব, আৰু যদি মাছ নাখায় তেতিয়াহ'লে মাছ নিদিলেও কোনো কথা নাই। উতল আহি আছে, ইয়াতে মই দিছোঁ অকণমান জালুক। জালুকটো নিজৰ ইচ্ছাৰ কথা, যদি আপোনালোকে জালুক খাই ভাল পায় তেতিয়াহ'লে জালুক দিব, নিদিলেও একো নাই, কিন্তু দিলে বেছি ভাল লাগে। এয়া আদা দিলোঁ। মই পিছে জোলকণত মাছ দি দিছোঁ। আদা দিয়াৰ পিছত অকণমান সময় উতলিব দিলোঁ। এতিয়া গেছ অফ কৰিলোঁ, মোৰ জোল হৈ গ'ল। তেতিয়ালৈ আজিলৈ আহোঁ, ধন্যবাদ।